Namaskar, apuni sai ase News 18 Ahom North East, ea Good Morning 18, ma Jayant Madhav Goswami. Aru prathome janaisu, eta breaking news, antarashtriya khobor, samagra biswa jukari joa, eta khobor, Russiar rajdhani Moscow, ISIS or bhoyanok akromon. Hontrakbadir akromonot 30 jon lok nihoto hoar biporite, ahoto hoise 1.5 hotadhik lok. Krokas City Hallot onusthito sangitanusthanot sanghorito hoy bhoyankar sontrakbadir akromon sangitanusthanor majot 5 jon ISIS sontrakbadie atyadhunik maronastore korisil dharahar guliborhon ISISor 5 sodossoy sodmo bekhire ahi probesh korisil sangitanusthanot gulisanona logote sontrakbadi doltue sangitanusthanor majote nikhep korisil shaktikhali grenade Gulir Hobdor Logeloke Bonto Hoipore, Krokas City Hallot Onusthito Sangitanusthan, Hua Dualage Uposthit Dorshokor Mazot, Grenade Akromonor Folot Dob Dobkoi Joli Uthe, Krokas City Hall, Bikhal Complex Tot, Music Hallor Logote, Shopping Mallo Asil, Sangitanusthan Choli Thokar Mazote, Prothome Automatic Rifleere Dharahar Guli Borhon Korisil, ISISor 5 Sodossoy, Aru Iyar Pisote, Sontrakbadi Doltoe Nikhep Korisil Grenade. Krokas City Hallot Hotya Lila Cholai Ekhon Boga Rongor Renault Bahonere Polayon Korisil ISISor Ei Doltoe Ami Dekhuaisu Ei Kukhyat Pasta Sontrakbadi ISIS Bishotra Sontrakbadi Sangathon ISISor Ei Pasta Sontrakbadie Ei Borbor Kando Sanghorito Korile Nor Sanghar Cholale Moscow Russia Rajdhani Moscow Enedore Dharahar Guli Borhon Kori Nirbisar Guli Borhon Kori Sontrak Srishti Korile যি ঘটনাত 60 জন কই লোকে প্রাণ হেরুয়াইছে আহত হইছে 1.5 হতাধিক লোক আক্রমণৰ দৃশ্য আমি দেখুৱাইছো ক্রোকাস সিটি হল আৰু এই সিটি হলত তেতিয়া সংগীত অনুষ্ঠানত হাজাৰ হাজাৰ লোক সমবেত হৈছিল এফালে শপিং মল এফালে সংগীতৰ হল মুঠৰ ওপৰত সদা ব্যস্ত এটা স্থান এয়া ক্রোকাস সিটি হল আৰু এই সিটি হলতে পূৰ্ব পৰিকল্পিতভাৱে প্ৰৱেশ কৰিছিল ISISৰ 5টা কই কুখ্যাত সন্ত্ৰাসবাদীয়ে অটোমেটিক ৰাইফলৰে ধাৰাহাৰ গুলি বৰ্ষণ কৰিছিল এই ধুলি এই গুলি বৰ্ষণৰ লগে লগে এক আতংকময় পৰিবেশ হুৱা দুৱা পৰিবেশ চৌদিশে দৌৰাদৌৰি প্ৰাণৰ মমতা পলায়নৰ চেষ্টা সকলোৰে আৰু এই ঘটনাত আমি জনাইছো 60 জন কই লোকে প্ৰাণ হেৰুৱাইছে 1.5 হতাধিক লোক আহত হৈছে হতাহতৰ সংখ্যা পুনৰ বৃদ্ধিৰ আশংকা কৰা হৈছে এটা ভয়ানক আক্রমণ সমগ্র বিশ্ব জোকাৰি যোৱা এটা আক্রমণ ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পাছতে ISISৰ টার্গেট হল ৰাছিয়া ৰাছিয়াৰ ৰাজধানী মস্কোত এই বৰ্বৰোচিত আক্রমণ সংঘটিত কৰিলে সন্ত্ৰাসবাদী সংগঠনটোৱে ইয়া ক্রোকাস সিটি হল এই ক্রোকাস সিটি হলত অনুষ্ঠিত হৈছিল এক সংগীতানুষ্ঠান এই সংগীতানুষ্ঠানৰ মাজতে এই ভয়ানক আক্রমণ কৰে সন্ত্রাসবাদী সংগঠনটোৱে আমি জনাইছো এই 5 জন সন্ত্রাসবাদীয়ে পূর্ব পরিকল্পিতভাবে প্রবেশ কৰিছিল ক্রোকাস সিটি হলত অত্যাধুনিক মাননাষ্ট্ৰৰে সুসজ্জিত হৈ আহিছিল কেৱল গুলি বৰ্ষণ কৰিয়ে ক্ষান্ত থকা নাছিল গ্রেনেড নিক্ষেপ কৰিছিল আৰু গ্রেনেড নিক্ষেপ কৰাৰ পাছত অগ্নিকাণ্ডৰ সূত্রপাত হৈছিল জুয়ে সানি ধৰিছিল সমগ্র হলটো ISISৰ 5 সদস্যই সদম বেখেৰে আহি প্ৰৱেশ কৰিছিল সংগীতানুষ্ঠানত এতিয়া প্ৰশ্ন হৈছে ৰাছিয়াৰ দৰে এখন দেশত বিশ্বৰ ভিতৰতে সবাতোকৈ শক্তিশালী সামৰিক দেশ এখনত কেনেদৰে ISISে এই হত্যাযজ্ঞ চলাবলৈ সক্ষম হল কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত কেনেদৰে ক্রোকাস সিটি হলত প্ৰৱেশ কৰিলে 5টা কৈ কুখ্যাত সন্ত্ৰাসবাদীয়ে হাতে হাতে উদ্যত মাৰণাস্ত্ৰ লৈ এই মুহূৰ্তৰ এটা ডাঙৰ প্ৰশ্ন গুলীচালনাৰ লগতে সন্ত্ৰাসবাদী দলটোৱে সংগীতানুষ্ঠানৰ মাজতে গ্রেনেড নিক্ষেপ কৰাত ভয়ানক পৰিস্থিতিয়ে বিৰাজ কৰে দপদপাই জ্বলি উঠে গুলীৰ শব্দৰ লগে লগে বন্ধ হৈ পৰে ক্রোকাস সিটি হলত অনুষ্ঠিত সংগীতানুষ্ঠান হুৱা দুৱা লাগে উপস্থিত দৰ্শকৰ মাজত গ্রেনেড আক্ৰমণৰ ফলত দপদপাই জ্বলি উঠে ক্রোকাস সিটি হল বিশাল কমপ্লেক্সটোত মিউজিক হলৰ লগতে শপিং মলো আছে সংগীতানুষ্ঠান চলি থকাৰ মাজতে প্ৰথমে অটোমেটিক ৰাইফলেৰে ধাৰাসাৰ গুলি বৰ্ষণ কৰিছিল ISISৰ 5 সদস্যই ইয়াৰ পিছতে সন্ত্ৰাসবাদী দলটোৱে নিক্ষেপ কৰিছিল গ্রেনেড ক্রোকাস সিটি হলত হত্যা লীলা চলাই এখন বগা ৰঙৰ ৰেনো বাহনেৰে পলায়ন কৰিছিল ISISৰ দলটোৱে সমগ্র বিশ্বজুৰি ধিক্কাৰ গৰিহণা দিয়া হৈছে এই বৰ্বৰোচিত আক্ৰমণক ISISৰ এই বৰ্বৰোচিত আক্ৰমণক ধিক্কাৰ দিছে গৰিহণা দিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ইতিমধ্যে টুইট যোগে এই কাণ্ডৰ তীব্ৰ গৰিহণা দি ৰাছিয়াৰ সৈতে ভাৰত থকাৰ কথা উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উল্লেখযোগ্য যে 9/11 ৱৰ্ল্ড ট্ৰেড চেণ্টাৰত আক্ৰমণৰ ঘটনা ঠিক তেনেদৰে 26/11 মুম্বাইত আক্ৰমণৰ ঘটনাৰ লেখিয়াকৈ এইবাৰ ৰাছিয়াৰ ৰাজধানী মস্কোত এই বৰ্বৰোচিত সন্ত্ৰাসবাদীৰ আক্ৰমণৰ
ঘটনা সংঘটিত হৈছে যত 60 জন লোকে ইতিমধ্যে প্ৰাণ হেৰুৱা খবৰ আহিছে লগতে 150 অধিক লোক আহত হৈছে এই আক্ৰমণত পরবর্তী খবর ছদিনের ইডির জিম্মাত দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল দিল্লির রাউজ এভিনিউ আদালতত 10 দিনের জিম্মাত বিচারি আবেদন জানাইছিল ইডিয়ে বিপরীতে 6 দিনের জিম্মাত দিয়ার নির্দেশ দিলে দিল্লির রাউজ এভিনিউ আদালতে 28 মার্চলৈ ইডির জিম্মাত থাকিব অরবিন্দ কেজরিওয়াল উল্লেখযোগ্য যে দিল্লির সুরা আবকারী নীতি কেলেঙ্কারীর সঙ্গে জড়িত থাকার অভিযোগত বৃহস্পতিবারে নিশা ইডির হাতত গ্রেপ্তার হয়েছিল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল শুক্রবারে দিল্লির রাউজ এভিনিউ আদালতত হাজির করা হয়েছিল কেজরিওয়ালক দিল্লির সুরা কেলেঙ্কারী অরবিন্দ কেজরিওয়াল কিং পিন বলে আদালতত যুক্তি দাঙি ধরেছিল ইডির অধিবক্তায় সুরা কেলেঙ্কারীত কোরপরা কেনেক ধনের অবৈধ লেনদেন হয়েছে সেই সম্পর্কে সবিশেষ জানিবলে কেজরিওয়ালক 10 দিনের জেরার প্রয়োজন আছে বলে ইডির অধিবক্তায় যুক্তি দাঙি ধরেছিল দিল্লির রাউজ এভিনিউ আদালতত আদালতত হাজির করার সময়ত গ্রেপ্তারের পিছত প্রথমবার মুখ খুলি কেজরিওয়ালে কলে মই জেলের ভিতর থাকু বা বাহির মোর জীবন দেশের সমর্পিত শুক্রবারে কটকটিয়া নিরাপত্তা বেষ্টনীর মাজেরে কেজরিওয়ালক আদালতত হাজির করালে ইডিয়ে 2002 চনের ধন সরবরাহর প্রতিরোধ আইনের অধীনত গ্রেপ্তার করা হয় কেজরিওয়ালক और उनका कहना था कि उन्हें मनी की ट्रेल जानने के लिए उनकी कस्टोडियल इंटरोगेशन करनी जरूरी है 10 दिन की मांग रहे थे पर जज साहिबा ने सारी चीज कंसीडर करके 6 दिन का रिमांड दिया है और अब वो 28 तारीख को यहाँ पेश होंगे दोबारा 2 बजे सर क्या कुछ और ग्राउंड रखा गया और क्या कुछ देखिए उनकी तरफ से कहा गया कि जो पैसा गोवा में इस्तेमाल हुआ है वो इल गॉटन मनी थी और उनके पास कुछ ऐसे गवाहों के जो उन्होंने कहा बयान हैं जिससे पता चलता है कि उनको कैश की डिलीवरी हुई है परंतु हमारी तरफ से जो वकील साहिबान थे उन्होंने कहा कि इसमें कहीं भी अरविंद केजरीवाल जी का ना पहले कभी नाम था ना आज के दिन का नाम है और जिन गवाहों के बयान ईडी ने रिकॉर्ड किए हैं उनमें भी उनका नाम कहीं नहीं है ऐसे में उनकी कस्टोडियल इंटरोगेशन बनती नहीं है और हमने उसको अपोज किया था पर अब 6 दिन का चूंकि रिमांड हो गया है जज साहिब ने कर दिया है इसलिए अब वो 28 तारीख को यहाँ पेश होंगे देखिए हम कोर्ट के फैसले से सम्मानपूर्वक असहमत हैं विनम्रतापूर्वक असहमत हैं आज के दिन में ईडी के पास कोई सबूत नहीं है 2 साल की इन्वेस्टिगेशन के बाद भी उन्हें 1 रुपया भी प्रोसीड्स ऑफ क्राइम नहीं मिला है जो उनका पूरा केस है वो ऐसे विटनेसेस के आधार पर बना हुआ है जिनको पहले गिरफ्तार किया जाता है उन पर दबाव बनाया जाता है और फिर आम आदमी पार्टी और अरविंद केजरीवाल के खिलाफ बयान दिए जाते हैं चाहे राघव मगुंटा हो चाहे शरद रेड्डी हो जिनके आधार पर ईडी ने पूरी अपनी रिमांड एप्लीकेशन बनाई है जब उनकी पहले क्वेश्चनिंग हुई वो कहते हैं हम आम आदमी पार्टी के किसी नेता को नहीं जानते हम विजय नायर को नहीं जानते हम अरविंद केजरीवाल से नहीं मिले हमने किसी को कोई पैसे नहीं दिए गिरफ्तारी के बाद उन पर दबाव बनाया जाता है उनसे आम आदमी पार्टी के खिलाफ स्टेटमेंट्स लिए जाते हैं और जैसे ही वो स्टेटमेंट दे देते हैं कुछ दिन में उनको बेल दी जाती है तो ये बिल्कुल साफ है कि ये जो सारे बयान हैं ये फर्जी हैं ये सारे बयान दबाव पूर्वक लिए गए हैं और मुझे उम्मीद है हम पूरी न्यायपालिका पे ये अपनी उम्मीद ये कायम रखते हैं कि वो इस बात को देखेंगे कि इस केस में कोई भी प्रमाण नहीं है और इस केस में न्याय होगा लेकिन हम न्यायपालिका से भी ये उम्मीद करेंगे कि उनकी आंखों के सामने लोकतंत्र की हत्या हो रही है उनकी आंखों के सामने एक एक करके विपक्ष की पार्टियों पे हमले हो रहे हैं उनकी आंखों के सामने विपक्ष के नेताओं को जेल में भेजा जा रहा है उनकी आंखों के सामने विपक्ष की पार्टियों के बैंक अकाउंट फ्रीज किए जा रहे हैं तो लोकतंत्र को बचाना न्यायपालिका की भी जिम्मेदारी है ये भारतीय जनता पार्टी का व्हाट्सएप प्रोपेगेंडा है अरविंद केजरीवाल दिल्ली के मुख्यमंत्री थे हैं और रहेंगे कोई भी कॉन्स्टिट्यूशनल और लीगल बार नहीं है उन पर मुख्यमंत्री रहने की
उनका कोई कन्विक्शन नहीं हुआ है। इस देश में आपका कन्विक्शन हो जाता है, 2 साल से ज्यादा की सजा होती है, तो आप फिर जनप्रतिनिधि नहीं रह सकते हैं। लेकिन अरविंद केजरीवाल की कोई कन्विक्शन नहीं हुई है, इसलिए कोई भी कॉन्स्टिट्यूशनल बार नहीं है उनके मुख्यमंत्री रहने पर। सुनीता जी ने जो ट्वीट किया है उस पर देखिए, ये जो फैसला आया और जो आज देश की परिस्थितियां हैं उसके ऊपर एक बात जो बिल्कुल जमती है वो ये है, हमको मालूम है जन्नत की हकीकत, लेकिन दिल को बहलाने के लिए गालिब ये ख्याल अच्छा है। बस यही है आज देश की हकीकत। मुख्यमंत्री जी को इस तरीके से चुने हुए मुख्यमंत्री को मॉडल कोड ऑफ कंडक्ट है जिसके अंदर कहा जाता है कि सारी एजेंसियां सरकार के अधीन नहीं इलेक्शन कमीशन के अधीन होती हैं। ऐसे समय में इस तरीके से चुने हुए मुख्यमंत्री को शायद देश में पहली बार है कि एक सिटिंग चीफ मिनिस्टर जेल के अंदर है, फर्स्ट टाइम इन द हिस्ट्री। और जर्मनी जैसे देश और अमेरिका जैसे देशों के अंदर, वॉशिंगटन पोस्ट जैसे अखबारों के अंदर केंद्र सरकार को तीखे सवालों को झेलना पड़ रहा है, क्योंकि आज देश के अंदर ये जो आज़ादी थी, बोलने की आज़ादी, सवाल पूछने की आज़ादी, लोगों के हक के लिए लड़ने की आज़ादी, आज वो खतरे में है। ये बात ठीक है कि आज अरविंद केजरीवाल की बारी है, मगर ये बारी सबकी आएगी। इस सरकार ने किसी को नहीं छोड़ा। जितना प्यार और समर्थन अरविंद केजरीवाल जी के लिए दुनिया भर में उमड़ रहा है, ये अनप्रेसिडेंटेड है। दिल्ली और देश तो छोड़िए, दुनिया के कोने कोने में लोग इस चीज़ के लिए आवाज़ उठा रहे हैं। और इस तरीके की आवाज़ जब उठती है तो क्रांतियां आती हैं, सरकारों के तख्त जो है पलटे जाते हैं। और आप देखिए केंद्र सरकार की उल्टी गिनती, जब भी इतिहास लिखा जाएगा तब ये लिखा जाएगा कि इस केंद्र सरकार की उल्टी गिनती 21 मार्च 2024 से शुरू हुई। आज संवैधानिक पद पर विराजमान सुचिता का हवाला देने वाला एक व्यक्ति किस प्रकार से प्रशासनिक तंत्र के माध्यम से भ्रष्टाचार को परिभाषित करेगा, उसका ब्यौरा मिला अरविंद केजरीवाल और उनके कृत्यों के माध्यम से। मीडिया की एजेंसीज और जो वर्तमान में ऑनलाइन दस्तावेज मौजूद हैं, ये सभी दस्तावेज और मीडिया चैनल्स पर प्रसारित कुछ तथ्य दिल दहला देने वाले हैं। आज कोर्ट में जब ये तथ्य प्रस्तुत किया गया कि अरविंद केजरीवाल द्वारा चिन्हित विजय नायर के सौजन्य से कुछ विशिष्ट शराब कंपनियों ने बैठकर शराब की पॉलिसी बनाई, तो अरविंद केजरीवाल जी के किसी भी वकील ने इस तथ्य का खंडन नहीं किया। ক্ষমতার অভিশাপ, হাতত ক্ষমতা পুরিলে মতিভ্রষ্ট হব পারে যিকোনো লোক। দিল্লির মুখ্যমন্ত্রী হওয়ার পাছত সততার ফুলজারি মরা অরবিন্দ কেজরিওয়াল গ্রেপ্তার হওয়ার পাছতে চর্চালে আহিছে ক্ষমতা পালে সাধু সন্তর বুদ্ধিভ্রষ্ট হওয়ার কথা। রাজনীতিত চকিয়েই কেলেঙ্কারির মূল, শাসকর চকীখনের কারণেই লাগে গন্ডগোল, লঙ্কালৈ যিয়েই যায় সিয়ে হেনো রাবণ হয়। এই কথাকেইটা এজন বিশেষ নেতা বিগত 24 ঘণ্টা ধৰি চৰ্চাত আছে নেতাজন, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কাৰ কথা কৈছো। দিল্লীৰ সুৰা কেলেংকাৰীত জড়িত হৈ ইডিৰ হাতত গ্ৰেপ্তাৰ হোৱা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে খলকনি তুলিছে। সমগ্ৰ দেশতে আপৰ নেতা অৰবিন্দ কেজৰিৱালৰ প্ৰসংগ এতিয়া চৰ্চাত আছে। দুর্নীতি ভ্রষ্টাচারের বিরুদ্ধে আন্দোলন করে সরকার গঠন করবলৈ সক্ষম হওয়া সেই কেজরিওয়ালই এতিয়া গ্রেপ্তার হয়েছে কেলেঙ্কারির হাঙুর খাই। রাজনীতির চকীখন হেনো কেলেঙ্কারির অন্যতম কারণ, আর সেই চকীত যিজনেই বহে তেওঁই সুমাই দুর্নীতির চক্রবৃদ্ধি। চাই লওয়া হোক এটা বিশেষ বক্তব্য। ইস কুর্সি কে অন্দর কুছ না কুছ সমস্যা হয়, जो इस कुर्सी के ऊपर बैठता है वही गड़बड़ हो जाता है। तो कहीं ऐसा तो नहीं कि इस आंदोलन से जब विकल्प निकलेगा
और वो लोग जब कुर्सी पे जाके बैठेंगे कहीं वो ना भ्रष्ट हो जाएं, कहीं वो ना गड़बड़ करने लगें, ये एक भारी चिंता है हम लोगों के मन में। প্ৰবীণ গান্ধীবাদী নেতা আন্না হাজাৰেৰ সৈতে আন্দোলন কৰাৰ সময়তে এই বক্তব্য আগবঢ়াইছিল অৰবিন্দ কেজৰিৱালে। তেওঁ আশংকা কৰিছিল যে আন্দোলনৰ শেষত ৰাজনীতিৰ চকীত বহিবলৈ গৈ সকলো ৰাৱণ নহয়তো, কিন্তু গৈ থৈ কিয়াই হলগৈ শেষত। দুৰ্নীতিৰ পৰা শতযোজন দূৰৈত থকা বুলি ভবা, দেশৰ ভিতৰতে নিকা ৰাজনীতিক বুলি ভাবি থকা অৰবিন্দ কেজৰিৱাল গ্ৰেপ্তাৰ হোৱাৰ পিছতেই দেশজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। সততার রাজনীতিতে দুখনকৈ রাজ্যত সরকার গঠন কৰিবলৈ সক্ষম হোৱা কেজৰিৱালৰ নতুন ৰূপক লৈ এতিয়া চলিছে ব্যাপক চৰ্চা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। প্ৰচাৰৰ মাজতে তিনিচুকীয়াত ক্ৰিকেট খেলিলে ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে। তিনিটা বলত এটা চাৰি মাৰি নক আউট হৈ থাকিল সৰ্বানন্দ সোণোৱাল। তিনিচুকীয়া জিলাৰ মাকুমৰ ৰজনীকান্ত বৰদলৈ খেলপথাৰত ক্ৰিকেট বেট হাতত তুলি ল'লে বিজেপি প্ৰাৰ্থীগৰাকীয়ে। টেনিছ বল ক্ৰিকেটৰ আমেজ ল'লে সৰ্বানন্দ সোণোৱালে। লোক নিৰ্মাণ বিভাগৰ ঠিকাদাৰ সন্থা আৰু জলজীৱন মিছন ঠিকাদাৰ সন্থাৰ উদ্যোগত আয়োজিত দিবানৈশ ক্ৰিকেট প্ৰতিযোগিতাত সৰ্বানন্দ সোণোৱালৰ লগতে উপস্থিত থাকিল শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ আৰু ডিগবৈৰ বিধায়ক সুৰেণ ফুকন। ইফালে শিৱসাগৰত বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনী প্ৰচাৰৰ মাজতে তপন কুমাৰ গগৈয়ে কেজৰিৱাল সন্দৰ্ভত কয়, অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ প্ৰসংগই নিৰ্বাচনত কোনো প্ৰভাৱ নেপেলায়। কেজৰিৱালক দিল্লীত গ্ৰেপ্তাৰ কৰিছে, অসমত হাল্লা কৰি লাভ নাই। কোনোবাই যদিহে দুৰ্নীতি কেলেংকাৰী কৰে আইনী প্ৰক্ৰিয়া চলিবই। ইডিয়ে আইন অনুসৰি নিজৰ কাম কৰিছে বুলি মন্তব্য কৰে তপন কুমাৰ গগৈয়ে। নিৰ্বাচনী প্ৰচাৰৰ অন্তত শিৱসাগৰৰ কালুগাঁৱৰ এটা নামঘৰৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে তপন কুমাৰ গগৈয়ে। শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ ৰিপৰ্ট আগবঢ়াইছো। নিৰ্বাচনৰ দিন যিমানেই চমুচাপি আহিছে সিমানেই অধিক তৎপৰ হৈছে বিজেপি। বিজেপিয়ে শিৱসাগৰ জিলাত সাংগঠনিক ভেটি অধিক শক্তিশালী কৰিবলৈ ঘনে ঘনে সভা অনুষ্ঠিত কৰাৰ উপৰিও নিৰ্বাচনী প্ৰচাৰো সমান্তৰালকৈ চলাই গৈছে আৰু সমান্তৰালকৈ বহু ৰণকৌশল তৈয়াৰ কৰিছে। মোৰ কাষত বৰ্তমান আছে তপন কুমাৰ গগৈ। তেওঁ শাৰীৰিকভাৱে কিছু অসুস্থ, সকলোৱে জানে, কিন্তু সেই অসুস্থতা নেওচিও দিনে ৰাতিয়ে তেওঁলোকে প্ৰচাৰ চলাই গৈছে, সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। মই পোনপ্ৰথমে জানিব বিচাৰিম কি গতিত গৈ আছে নিৰ্বাচনৰ। আমাৰ যি সভাবিলাক হৈ আছে, আমাৰ ফুল স্পীডত সভা চলি আছে আৰু আমাৰ সকলোৱে দেখিছে আপোনালোকে যে আমাৰ কাৰ্যকৰ্তাসকলে দুগুণ উৎসাহেৰে কাম কৰি আছে। আমিতো কৈছোৱেই যে আমি 24/7 আমি সদায় কাম কৰি থাকোঁ। নিৰ্বাচন যেতিয়াই হয়, নিৰ্বাচন যেতিয়াই হ'ব, আমি সকলো সময়তে প্ৰস্তুত থাকোঁ। সেইকাৰণে ভাৰতীয় জনতা পাৰ্টী মাইক্ৰ' লেভেললৈকে আমাৰ কাম চলি থাকে আৰু আমাৰ প্ৰতিটো মৰ্চাই নিজৰ নিজৰ কাম কৰি আছে। আমাৰ মূল বডীয়ে নিজৰ নিজৰ কাম কৰি আছে, সকলো কাৰ্যকৰ্তাই দিনে নিশাই নিজৰ নিজৰ কাম কৰি আছে। বিৰোধী শিবিৰৰ বহুসংখ্যকে যোগদান কৰিছে। দুলু হাজৰিকা কৃষক মুক্তিৰ এগৰাকী কাৰ্যনিৰ্বাহক সদস্য, কাৰ্যকৰী সভাপতি আছিলে শিৱসাগৰ জিলাৰ। এনেধৰণে আৰু যোগদান চলি থাকিব নেকি সেইসকলে? নাই, এতিয়াতো আমি যোগদান পৰ্ব আমাৰ চলি আছে, চলিয়ে থাকিব। কাৰণ ভাৰতীয় জনতা পাৰ্টীত যিসকল আহিম বুলি কয় আমি সেইসকলকতো ল'মেই। এতিয়াতো অহা মানুহৰ সংখ্যা বেছি হৈছে আৰু তেওঁলোকে কৈছে যে আমি মোদীজীয়ে যিবিলাক কাম কৰি আছে, মুখ্যমন্ত্ৰী মহোদয়ে যিবিলাক কাম কৰি আছে, খুব ভাল কাম কৰি আছে আৰু সেইকাৰণেই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিবৰ কাৰণে আহিছে। আজি শিৱসাগৰতো প্ৰতিবাদ হৈছে এটা বিশেষ কাৰণত। আপুনিও গম পাইছে যে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰিছে ইডিয়ে। এই ঘটনাটো কি বুলি ল'ব আৰু নিৰ্বাচনত কিবা প্ৰভাৱ পেলাব নেকি? একো নিৰ্বাচনত প্ৰভাৱ নেপেলায়, কাৰণ ইডিয়ে কাক গ্ৰেপ্তাৰ কৰিব? যিসকলৰ এগেইনষ্টত দুৰ্নীতি, যিসকলৰ এগেইনষ্টত তেনেকুৱা ধৰণৰ মানে দুৰ্নীতি বা হেৰি বদনাম থাকিব, যিবিলাকে তেনেকুৱা কৰাপশ্যন কৰিছে বুলি যিবিলাকৰ এগেইনষ্টত তেনেকুৱা ধৰণে কথাবিলাক থাকে, তেওঁলোককহে জেৰা কৰে, তেওঁলোককহে গ্ৰেপ্তাৰ কৰে।
ডেফিনেটলি এইটো আইনী ব্যৱস্থা, আইনে আইনৰ নিজৰ কাম কৰি থাকিব। ইয়াত কোনো ধৰণৰ গ্ৰেপ্তাৰ হৈছে দিল্লীত, ইয়াৰ অসমৰ হালা কৰি কি লাভ আছে? দিল্লীত গ্ৰেপ্তাৰ হৈছে, আইনী ব্যৱস্থা আছে, আইনী ব্যৱস্থাৰে কামবিলাক কৰক, আপত্তিটো নাই। বিৰোধীয়ে কৈ আছে হাথিয়াৰ হিচাপে ব্যৱহাৰ কৰিছে, এইখন গণতান্ত্ৰিক দেশ, ন্যায় ব্যৱস্থাটো এনেই আছে নেকি? ন্যায়টো আছে, আইন আদালতটো এনেই থকা নাই, কোনে কাক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে? আইন আছে, আদালত আছে, হয় নাই? সেইবিলাক সব নীতি নিয়মৰ মাজেদি যাব। আৰু এটা প্ৰশ্ন, মনোনয়ন পত্ৰ কোনদিনাখন দাখিল কৰিব? 27 তাৰিখে মনোনয়ন পত্ৰ দিম, 27 তাৰিখে আমি 12 বজাৰ আগতে মনোনয়ন পত্ৰ দাখিল কৰিম। মই সকলো শ্ৰেণী ৰাইজকে মই মনোনয়ন পত্ৰ দিয়াৰ স্থানলৈ আমন্ত্ৰণো জনাইছোঁ 27 তাৰিখৰ দিনটোত। উত্তৰ আৰু পূব ছিকিমত অব্যাহত আছে তীব্ৰ তুষাৰপাত। বিগত দুদিনত ছিকিমৰ বতৰ সলনি হোৱাৰ ফলত ছিকিমৰ উত্তৰ আৰু পূব অঞ্চলসমূহত প্ৰচণ্ড তুষাৰপাত হৈছে। তুষাৰপাতৰ ফলত লাচুং আৰু লাচেন অঞ্চলৰ পথসমূহৰ লগতে নাথুলা পাছ আৰু তামজেলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথ এক প্ৰকাৰ প্ৰায় বন্ধ হৈ পৰিছে। পথটোৰ পৰা বৰফসমূহ আঁতৰাই যাতায়াত কৰিব পৰাকৈ চেষ্টা অব্যাহত ৰাখিছে সীমান্ত পথ সংস্থাৰ জোৱানসকলে। উল্লেখযোগ্য যে গ্লেচিয়াল লেক আউটবাৰ্ষ্ট ফ্লাডৰ ফলত ছিকিমত হোৱা বানপানীৰ পিছত যোগাযোগ পথসমূহৰ বিশেষকৈ উত্তৰ ছিকিম, বিশেষকৈ লাচেন উপত্যকালৈ যোৱা পথসমূহে যথেষ্ট ক্ষতি সাধন হৈছে। প্ৰচণ্ড শীত তুষাৰপাতৰ মাজতে সীমান্ত পথ সংস্থাৰ লোকসকলে পথসমূহ মুকলি কৰি নিজৰ কৰ্তব্য পালন কৰি আছে। এয়া আমি ছিকিমৰ দৃশ্য দেখুৱাইছোঁ, পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ এয়া ছিকিম, য'ত নেকি বহু পৰ্যটক আবদ্ধ হৈ পৰিছে। বাট পথ এনেদৰে তুষাৰপাতেৰে আবৃত্ত হৈ পৰিছে, বৰফৰ শুভ্ৰ দলিচা এয়া। বিগত দুদিন ধৰি ছিকিমৰ বতৰ সলনি হোৱাৰ ফলত উত্তৰ আৰু পূব অঞ্চলসমূহত প্ৰচণ্ড তুষাৰপাত হৈছে। তুষাৰপাতৰ ফলত লাচুং আৰু লাচেন অঞ্চলৰ পথসমূহৰ লগতে নাথুলা পাছ আৰু তামজেলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথ এক প্ৰকাৰ বন্ধ হৈ পৰিছে। পথটোৰ পৰা বৰফসমূহ আঁতৰাই যাতায়াত কৰিব পৰাকৈ এনেদৰে চেষ্টা অব্যাহত ৰাখিছে সীমান্ত পথ সংস্থাৰ জোৱানসকলে। উল্লেখযোগ্য যে গ্লেচিয়াল লেক আউটবাৰ্ষ্ট ফ্লাডৰ ফলত ছিকিমত হোৱা বানপানীৰ পিছত যোগাযোগৰ পথসমূহৰ বিশেষকৈ উত্তৰ ছিকিম লাচেন উপত্যকালৈ যোৱা পথসমূহ যথেষ্ট ক্ষতি সাধন হৈছে। প্ৰচণ্ড শীত তুষাৰপাতৰ মাজত সীমান্ত পথ সংস্থাৰ লোকসকলে পথ মুকলি কৰাৰ চেষ্টা এনেদৰে অহৰহ অব্যাহত ৰাখিছে। গুড মৰ্ণিং 18ত আমি খবৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। একশ্যন টেচাৰ এছ ৰাস্তাও নাই আৰু বেলেগতো কি ক'ম, খোৱা পানীও নাই, ৰিংৱেল নাই আৰু ৰাস্তাত ইমান ভালকৈ নাই, মানে কাৰণ এই চাইকেল যোৱা ৰাস্তাহে আছে, গাড়ী যোৱা তেতিয়াও ভাল নাই। আৰু আমাৰ এতিয়া ইলেকশ্যনত যিবিলাকে কেণ্ডিডেট হিচাপে উঠিছে কিন্তু আমাৰ গাঁৱত নোসোমায়, তেওঁৰ যিবিলাকে তাৰ তলতে থাকে তেওঁলোকে আহি যায়, তেতিয়া ইলেকশ্যন সময় আহিব আৰু ক'ব আমাক জিকালে আমি কিবা এটা সুবিধা কৰি দিম, কিন্তু এইটো মাত্ৰ কৈ যোৱা পিছতেতো আমাৰ গাঁওখন পাহৰি যায় আৰু এনেকুৱা। আৰু কিবা এটা খুজিব যাম ক'লেও পিছতো আপোনাৰ ভোট পূৰা জিকা নাই নহয়, এনেকুৱাই হৈ যায় আৰু। হয় নি, লোকসভা নিৰ্বাচন আহি আছে, এম পি ইলেকশ্যনত প্ৰথমত আগত আছিল আমাৰ হৰেণ সিং বে, হৰেণ সিং বেগ চিনি পায়? আজিলৈকে গাঁৱত আহিছে নেকি? গাঁৱত আহিছে নেকি? ৰংকাংথিৰ গাঁৱত একো সুবিধা দিয়া নাই নেকি? নিদিয়ে, দিয়া নাই, একো সুবিধা নাই, পানীও নাই, ৰাস্তাও সুবিধা নাই, পানীও সুবিধা নাই, আৰু কি আছে আৰু, নাই আৰু। আপোনালোকে পানী ল'ব হ'লে আপোনালোকে কেইটা বজাত উঠি কিনে আপোনালোকে, আপোনাৰ ইয়াতে ৰংকাংথিৰ আপোনাৰ গাঁৱত টোটেল আপোনাৰ 80টা ঘৰ পৰিয়াল আছে বুলি কৈছে, আপোনালোকে সেই 80টা ঘৰ এটাই কোৱা তাত আপোনালোকে কেইটা বজাত উঠি কিনে বা কেনেকুৱাকৈ আপোনালোকে লাইন পাতি কিনি পানী ল'ব লাগে এইটো অলপ কওক, আপুনি চাইকেল নহয় টিলিঙাৰ দ্বাৰা কওক, আপুনি জনাওক। ৰাতি 3-4 বাজিৰ পৰাটো উঠিব, এইটো চৰাইটো দাঁত মাৰে নহয়, তাৰ পৰা উঠিব চব মাইকী মানুহ তাতে ৰখি ৰখি পানী তোলে, তেনেকুৱাহে খাই খাই আছে। আপোনালোকে ৰাতি উঠিবলগীয়া হয়? হয়,
এতিয়ালৈকে তেনেকুৱা আৰু আমি বৰ্তমান আমাৰ ইয়াৰ ৰংকান্তিৰ গাঁৱৰ গাঁওবুঢ়া এখেতৰ পৰাও কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম। আপুনি চৰকাৰী ঘৰ আপুনি কিমানটা পাইছে? চৰকাৰীৰ পৰা কিন্তু চৰকাৰী ঘৰ কেইটা পাইছে? চৰকাৰী ঘৰ মই এইটো মই কমচে কম 6-7 তেনেকুৱা পাইছে। বাকী চৰকাৰী ঘৰ 7টা পাইছে, বাকী একো সুবিধা পোৱা নাই? নাই নাই পোৱা, নাই পোৱা। আৰু আপোনালোকৰ গাঁও এইটো স্থাপিত হোৱা কিমান বছৰ হৈছে? গুৱাহাটীৰ আমসিং বনাঞ্চলৰ সেউজীয়া পাহাৰত অব্যাহত আছে অবৈধ খনন। বিগত এমাহ ধৰি চলি আছে পাহাৰৰ খনন। আমসিং হাইস্কুলৰ নামত সোণাপুৰ ৰাজচক্ৰৰ পৰা বিদ্যালয় পৰিচালনা সমিতিয়ে অনুমতি লৈ চলাই আছে পাহাৰ খনন। স্থানীয় ৰাইজৰ অভিযোগ, ৰাজহুৱা স্বাৰ্থজড়িত অজুহাত দেখুৱাই পূৰ্বৰ আমসিং হাইস্কুলৰ নাম সলনি কৰি বিদ্যালয় পৰিচালনা সমিতিয়ে আমসিং ভেলী একাডেমি স্কুল নিৰ্মাণৰ প্ৰস্তুতি চলাইছে। অভিযোগ মতে আমসিং ভেলী একাডেমি নামৰ এখন ব্যক্তিগত ইংৰাজী মাধ্যমৰ বিদ্যালয় নিৰ্মাণ কৰি আছে বিদ্যালয় পৰিচালনা সমিতিৰ স্বয়ম্ভূ সদস্যই। পাহাৰৰ গছ গছনি কাটি পাহাৰৰ বৃহৎ ভূমি খনন কৰি সোণাপুৰ ৰাজচক্ৰৰ অনুমতিৰ গইনা লৈ ব্যক্তিগতভাৱে আন লোকক বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যই অবাধে বিক্ৰী কৰি আছে ৰঙা মাটি। এই ক্ষেত্ৰত ৰহস্যজনক মৌনতা অৱলম্বন বন বিভাগৰ। তাৰমানে এইটো কাৰণতে লেবেলিং আৰু কাটিংটো আমি 2-4 মাটি বেচিছোঁ, কাৰণ কিয় ফকলিঙৰ দাম তাৰমানে 240 ঘণ্টাত আমি 2,50,000 দিব লাগে, তেল 1 ঘণ্টাত 15 লিটাৰকে খৰচ হয়। এই খৰচটো তাৰমানে আমি 5 জনে বহন কৰিব লাগে। তাৰমানে প্ৰথম আৰম্ভণিতে যেতিয়া আমি কৰিছিলোঁ ৰাইজে 30 জন মানুহ সদস্য আছিল, 30 জনৰ পৰা যেতিয়া পইচা তুলিলোঁ তেতিয়া তাৰমানে তেওঁলোকে সৰি সৰি যে 5 জন থাকিল, আমি লাজুত কৰি এই 5 জনে কি কৰিলোঁ, যিয়ে নহওক আমি কষ্ট কৰি কামখন কৰিম। এতিয়া 5 জন নহয় 6 জনে আছে। মই আছোঁ ভৰত চন্দ্ৰ কলিতা, নাৰায়ণ মই প্ৰেচিডেণ্ট হয়, আৰু বিনোদ দাস ছেক্ৰেটাৰী হয়, নাৰায়ণ দাস সদস্য, কেশৱ মুৰেৰ সদস্য, ভগেন ইংলেং সদস্য, মুনিন্দ্ৰ কলিতা সদস্য। মহানগৰীত মুকলি হ'ল এখন অত্যাধুনিক বাছ, পঞ্চতাৰকা হোটেলৰ সকলো সুবিধাযুক্ত এই বাছখন। পাকঘৰ, বাথৰুম, বেডৰুম আদি সকলো সুবিধাই আছে বাছখনত। অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মিত বাছখনৰ নাম ৰখা হৈছে বায়ুজিত। মহানগৰীৰ নৰ্থ ইষ্ট মটৰ্ছে নিৰ্মাণ কৰি উলিয়াইছে এই বাছখন। মুখ্যমন্ত্ৰীয়ে আগন্তুক নিৰ্বাচনত এই বাছখন নিৰ্বাচনী প্ৰচাৰ অভিযানত ব্যৱহাৰ কৰাৰ সম্ভাৱনা আছে। শুকুৰবাৰে মুকলি কৰা হ'ল অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মিত বাহন বায়ুজিত। মহানগৰীৰ নৰ্থ ইষ্ট মটৰ্ছে নিৰ্মাণ কৰি উলিয়াইছে এই বাহনখন। বাহনখনত আছে 5 তাৰকা সদৃশ সুবিধা। পাকঘৰ, বাথৰুম, বেডৰুম আদি সকলো সুবিধাৰে পুষ্ট এই বাহনখন। মুখ্যমন্ত্ৰীয়ে আগন্তুক নিৰ্বাচনত ব্যৱহাৰ কৰাৰ সম্ভাৱনা আছে এই বাহনখন, কিয়নো সভা সমিতিত প্ৰয়োজনীয় এখন অস্থায়ী মঞ্চও সংলগ্ন আছে বাহনখনত। মুখ্যমন্ত্ৰীক নিৰ্বাচনী প্ৰচাৰৰ বাবে বাহনখন দিবলৈ আগ্ৰহী বাহনখনৰ গৰাকী। আজি যিহেতু এখন গাড়ী মই বনাই ওলালোঁ, মোৰ ডিউটি আছিল এবাৰ তেওঁক দেখুৱা, আৰু গাড়ীখন চাই এপ্ৰিচিয়েটো কৰিছে। আগে পিছেও তেওঁ কিছুমান ভাল কাম কৰিলে এপ্ৰিচিয়েট কৰে, আৰু ভুল কৰিলে খঙো কৰে, গালিও পাৰে। যিহেতু তেওঁৰ দৰে পলিটিচিয়ান যিজনে আমি আমাৰ অসমীয়া মানুহ আমি পাইছোঁ, যিজনে 8-10 মিটিং ডেইলি তেওঁ এটেণ্ড কৰি আছে, তেনেকুৱা পলিটিচিয়ানৰ কাৰণে এখন গাড়ী, এনেকুৱা ধৰণৰ গাড়ী খুব দৰকাৰ, কিয় তেওঁ আজি অসমৰে নহয় তেওঁ আজি নেশ্যনেল ফিগাৰ হয়। চ' তেওঁ যদি ব্যৱহাৰ কৰে মই অত্যন্ত সুখী হ'ম। গুৱাহাটীৰ পৰা বীৰেঞ্চি ডেকা ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট।
রঙর উৎসব ফাকুয়া তথা দৌল উৎসবলৈ মাজত মাত্র কেইটামান দিন। রাজ্যের সর্বত্রে চলিছে দৌল উৎসবের প্রস্তুতি। বাইহাটা চারিআলিতো চলিছে দৌল উৎসবের ব্যাপক প্রস্তুতি। কমলপুরের দ্বিগুণপার গাঁৱৰ শ্রী শ্রী জগদ্ধাতা দৌল মহোৎসবে এইবেলি অনুষ্ঠিত করব শতবার্ষিকী। ছয় লাখ টকার বাজেটে চারিদিনিয়াক অনুষ্ঠিত করব দৌল মহোৎসব, আর তাকে চলিছে এতিয়া ব্যাপক প্রস্তুতি। ঘরের ভিতর প্রবেশ করা অস্ত্রধারী ডকাইতক গরু পিটন দিলে দুগৰাকী মহিলায়। ইমানে নহয়, ডকাইতর দুই সাহসী মহিলায় কাঢ়ি আনিলে হাতর বন্দুকও। দুই মহিলার আক্রমণত তিষ্ঠিব নোৱাৰি অহা বাতেই গুছি যাবলগীয়া হল ডকাইত। এই ঘটনা সংঘটিত হয়েছে হায়দ্রাবাদের বেগমপেটত। অস্ত্রধারীক নিরস্ত্র মহিলার গরু পিটন। ঘরের ভিতর প্রবেশ করা ডকাইতক দিলে উচিত শিক্ষা। হায়দ্রাবাদের দুগৰাকী মহিলার সাহসর নিদর্শন। হাতত উদ্যত মারণাস্ত্র লৈ এটা ডকাইতে প্রবেশ করেছিল এখন ঘর। ঘরের ভিতর সেই সময় আছিল তিনিগৰাকী মহিলা। ডকাইতর ইচ্ছা পূরণ হওয়ার পূর্বেই দুগৰাকী মহিলায় ধরে ঘরের উলিয়াই দিছিল অস্ত্রধারী ডকাইতটো। মহিলা দুগৰাকীর আক্রমণত পিঁধি অহা হেলমেটটো পড়ে গৈছিল ঠাইতেই। ইয়াতেই ক্ষান্ত না থাকিল সাহসী মহিলা দুগৰাকী। অগড়ি দগড়ি প্রহার করলে ডকাইতক। এটা সময়ত ডকাইতর কাহি আনিলে বন্দুকটো। দুই মহিলার আক্রমণত তিষ্ঠিব নোৱাৰি অহাবাতে ঘুরি গুছি গল ডকাইত। ঘটনাটো সংঘটিত হৈছে হায়দ্রাবাদের বেগমপেটত। বৃহস্পতিবারে সন্ধিয়া ঘরত কোনো নথকার সুযোগতে বেগমপেটর গাই কলনীত সংঘটিত হয় এই ঘটনা। উল্লেখ্য যে আন এটা ডকাইতো আহিছিল যদিও মহিলা দুগৰাকীৰ রুদ্রমূর্তি দেখি আগতেই পলায়ন করে ঘটনাস্থলীর। মহিলা দুগৰাকীৰ এই সাহসক কেতিয়া সকলোৱে প্রশংসাৰে উপচাই পেলাইছে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। সেনিটাইজারক লৈ গরম এতিয়া রাজ্যের রাজনীতি। করিমউদ্দিন বরভূঁয়া কুভতি ধরলে রকিবুল হুসেনে। করিমউদ্দিনক লৈ তীর্যক মন্তব্য করে প্রথমে নিজের সার্টিফিকেট ঠিক করে লবলে সকিয়াই দিলে ধুবুরীর কংগ্রেস প্রার্থীগিয়ে। মিয়ার লগত হাত মিলাই রকিবুলে সেনিটাইজারে হাত সাফা করে বলে কটাক্ষ করেছিল করিমউদ্দিনে। কংগ্রেসী বিধায়ক রকিবুল হুসেনের কাউন্টার করিমউদ্দিন বরভূঁয়া। ধুবুরী সংসদীয় সমষ্টির প্রার্থী রকিবুল হুসেনক আক্রমণ করে কৈছিল ধুবুরীত ভাড়া ঘর লৈ সেনিটাইজার রাখি থৈছে রকিবুলে। গম পায়নি আপনাদের রকিবুল হুসেন ডাঙলিয়ায় গৌরীপুরের ওচরত এখন ঘর রাখিছে, তাত থাকিবলে ডাঙর ঘর এখন রাখি, কেবাটা রুম আছে তাত। তাত এক দুই তিন চারি কার্টুন লৈ গৈছে সেনিটাইজার। তো কোনবাই সুধিছে যে এইটো কিয় বোলে সেনিটাইজারটো কিয় না, সেনিটাইজার দরকার আছে। তেতিয়া পিছত গম পোৱা গল যে তেও রমজান মাহর দিন মিয়া হকলে মুসব্বা করিব। মিয়ার লগত মুসব্বা করার লগে লগে তেও গাড়ি সেনিটাইজার থাকে, এনেকে এনেকে সেনিটাইজার লাগে, ইমান বেয়া পায়, ইমান এই মানুষজনে কোনে ভোট দিব। ইয়ার পিছতে এই গরম রকিবুল হুসেন থার্ড ক্লাস মানুষের থার্ড ক্লাস কথা বলে প্রতিক্রিয়া প্রকাশ করেছে রকিবুল হুসেনে। থার্ড ক্লাস মানুষের থার্ড ক্লাস কথা, প্রথমে সার্টিফিকেট ঠিক ঠাক করে লোক, সমানে সমানে করবা কাজ, হারিলে জিকিলে নাই লাজ। মই এবার নহয়, দুবার নহয়, তিনবার নহয়, চারিবার নহয়, পাঁচবারকে রাইজে মোক প্রতিনিধি বনাইছে। 15 বছর 14 বছর কাল মই মন্ত্রী আছো। এই ফুকলিয়া এমপি এমএলএ সার্টিফিকেট গন্ডগোল হয়ে পেলায় কোর্টত ক্রিমিনাল কেস চলি আছে, এইবিলাকর কথা না মই উত্তর দিম, না তেওঁলোকৰ কথা মই কিবা গুরুত্ব দিম। উল্লেখযোগ্য, রকিবুল হুসেন এইবার 3 নম্বরতে থাকিব বলেও কটাক্ষ করেছিল করিমউদ্দিনে। তেজপুরের পর হেমন্ত কুমার নাথর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আমি পুনৰ আপোনাক জনাও মস্কোর বটবরসিত সন্ত্রাসবাদীর আক্রমণের খবর। আমেরিকার চোরাংচোৱা সংস্থায় পূর্বেই রাশিয়াক সতর্ক করে দিছিল এনে বর্বর আক্রমণের ঘটনার কথা। সন্ত্রাসবাদী আক্রমণ সন্দর্ভত 7 মার্চত সতর্ক করে দিছিল রাশিয়াক।
এই আক্রমণৰ আঁৰত আছে ইছলামিক ষ্টেট খোৰাছান কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছৰ অন্য এটা গোট আফগানিস্তানৰ আই এছ আই এছ কেৰ দ্বাৰা মস্কো আক্ৰমণৰ পৰিকল্পনাৰ কথা পূৰ্বেই জানিছিল আমেৰিকাৰ চোৰাংচোৱা সংস্থাই দীৰ্ঘ বিৰতিৰ মূৰত কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছে আৰম্ভ কৰিছে বিভিন্ন দেশত আক্ৰমণ দুবছৰ পূৰ্বৰে পৰা আক্ৰমণৰ পৰিকল্পনা কৰিছিল আই এছ আই এছ কে আই এছ আই এছ কেৰ অভিযোগ ক্ৰেমলিনে মুছলিমৰ তেজেৰে খেলা খেলিছে আফগানিস্তান চেচনিয়া আৰু ছিৰিয়াত ৰাছিয়াৰ হস্তক্ষেপক খৰ্গহস্ত হৈছিল আই এছ আই এছ কে আমেৰিকাই 7 মাৰ্চত ৰাছিয়াত সন্ত্ৰাসবাদী আক্ৰমণৰ কথা জনাইছিল যদিও ৰাছিয়াৰ সৈতে কিমান তথ্য বিনিময় কৰিছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই লক্ষণীয়ভাৱে এই বৰ্ষৰ জানুৱাৰীত ইৰাণত হোৱা আই এছ আই এছৰ সন্ত্ৰাসবাদী আক্ৰমণৰ পূৰ্বে দেশখনক সতৰ্ক কৰি দিছিল আমেৰিকাই সেই আক্ৰমণৰ পিছতো আই এছ আই এছ কেই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে আৰু ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ খন্তেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ।